ল'ৰাজনক দিছে কিবা এটা আল্লাহ পাকে যি উদ্দেশ্য কৰিয়ে দিছে আপোনালোকে হয়তো পইচা দিব পৰা নাই কিন্তু মৰমটো নিশ্চিতভাৱে দিছে ল'ৰাজনৰ কাৰণে আশীৰ্বাদ কৰিব বহুত দূৰৰ পৰা ইয়াত পঢ়িবলৈ আহিছে আলহামদুলিল্লাহ এইটো যাই কি নহওক সম্বৰ্ধনা সম্বৰ্ধনা আমাৰ ভলণ্টিয়াৰ যিসকল আছে আপোনালোক সকলোকে পেণ্ডেললৈ আহি পেলাই মই অনুৰোধ জনাইছোঁ যিহেতুকে এতিয়া সম্বৰ্ধনা অনুষ্ঠানৰ কাৰ্যসূচী আছে আমি গজল গাই নহ'লে আকৌ দেৰি কৰাব লাগিব সকলোৱে গুচি আহক মই ল'ৰাজনক সন্ধিয়া সময় দুই তিনি মিনিটৰ এটা বয়ান কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু